সহযোগ করিলে রয়্যাল গ্লোবাল ইউনিভার্সিটি। দেউতাৰ কথা তুমি চিন্তাই নকৰিবা, আমি আছো। তাতেও চাগে আপোনালোকে সংগঠন খুলিছে ন, প্ৰতিবাদ কৰিছে। কথা এটা কওঁ, তই কিন্তু খং নকৰিবি। কচোন, নকৰো দেখোন। ইমান ঘপকৈ আমি কামটোত হাত দিব নোৱাৰোঁ। কোনেও গম নোপোৱাকৈ তন্ন তন্নকৈ ভাবি চিন্তিহে এই কামটোত হাত দিব লাগিব, নহ'লে ভৱিষ্যতত আমাৰ বিপদ হ'ব পাৰে। দোস্তি, তুমি বিপদৰ কথা কৈছা। গোটেই জীৱনটো দেখোন আমি বিপদৰ লগত খেলা কৰোঁতে গ'লহে। আচলতে কি জানা দোস্তি, বিপদ যদি সন্মুখত থাকিলহেঁতেন ইমান চিন্তা নকৰিলোহেঁতেন। কিন্তু বন্ধু হৈ যেতিয়া বিপদ তোমাৰ কাষতে থাকিব, তেতিয়া কিন্তু সাৱধান বেছিকৈ হোৱা ভাল। খুৰা, কি বিপদৰ কথা কৈছে? মই পাহৰি গৈছিলোঁ নিয়ৰ, আজি ইমান দিন আগৰ কথা আজি হঠাৎ মনত পৰিল। ভাবিলোঁ তোক কওঁ, আকৌ ভাবিলোঁ নকওঁ। কিন্তু তোৰ পৰানো আজিলৈকে কি কথা লুকুৱাইছোঁ, সেয়েহে ক'লোঁ। সেইদিনাখন দেউতাই আৰু কি কৈছিল? আৰু কিবা বহুত ডাঙৰ বিপদৰ কথা কৈ আছিল। বিপদ? নিপন, তই ভুলতো যাতে এইবোৰ কথা নিয়ৰক নকওঁ, বুজিছা? নকওঁ। নিয়ৰে যদি এইবোৰ কথা কেনেবাকৈ গম পায়, সি চাৰিওফালে ওলট পালট লগাই দিব, আৰু এইবোৰ কৰিলে তাৰ বিপদ অহাটো নিশ্চিত। মই জানো তাৰ বিপদ হোৱাটো তই নিবিচাৰ, আৰু সেইকাৰণে তোক বাৰে বাৰে সেই একেটা কথাকে কৈ আছো, তাক নকবি। নকওঁ খুৰা, মই বুজি পাইছোঁ। অঁ নিপন, আজি তোমাক নপঠাই যদি আমি সংগঠনৰ মানুহ পঠাওঁ, আমি চকুত পৰি যাম। গতিকে এটা গধুৰ দায়িত্ব দি তোমাক পঠিয়াইছো, তুমি নিশ্চয় বুজি পাইছা। মই বুজি পাইছোঁ খুৰা, আপোনালোকে একো চিন্তা নকৰিব, মই আপোনালোকৰ নিয়ৰৰ কাৰো একো ক্ষতি হ'বলৈ নিদিওঁ। আৰু কিবা বেলেগ হেল্প লাগে যদি কওক, মই কৰিম। নালাগে নালাগে, তই যিখিনি কৰিছ তই যথেষ্ট কৰিছ বুলি আমি ভাবিছোঁ। খুৰাই মোক বাৰে বাৰে কৈছিল এইবোৰ কথা যাতে তোক মই কেতিয়াও নকওঁ, কিয় নাজানো, কিন্তু
খুড়াই তো এইবোৰ কথা গম পোৱাটো কেতিয়াও বিচৰা নাছিল। আৰু সেইকাৰণে আজিলৈকে তই মোক এইবোৰ কথা কোৱা নাছিলি। তই ভুল কৰিছ নিপন, তই মোক এইবোৰ কথা বহুত আগতেই ক'ব লাগিছিলে। মই সঁচাকৈ গৈছোঁ, মই পাহৰি গৈছিলোঁ। আৰু কি কি কৈছিলে? আৰু বহুত কথাই কৈছিলে। তুমি অলপ ধৈর্য ধরাসুন। আপনার ইমান টানক কইছে যে, আর আপনি একো উত্তর নিদিলে। কি হয়েছে খুড়া, কোকসুন খুড়া, কোনে ফোন করেছিল? তুমি এইবোৰ কথা জানিব নালাগে দিয়া নিপ। হেরা দোস্তি, কিন্তু কিমান দিনলৈকে এইবোৰ কথা আমি লুকুৱাই রাখিম কোৱা? যেতিয়ালৈকে সমস্যাটো সমাধান নহয় তেতিয়ালৈকে লুকুৱাই রাখবই লাগিব দোস্তি। কিন্তু লুকুৱাই রাখবলগীয়া ইমান কি কথা হয়েছে? আপোনালোক নিশ্চয় ডাঙৰ বিপদত পৰিছে খুড়া। আরে কি হয়েছে কোকসুন খুড়া, নকয় কিয় একো? কথাবোৰ ইমান সহজ হৈ থকা নাই নিপন। যি দেখিছো পরিস্থিতি বহুত বেয়া হবলৈ ধৰিছে। নিপন, তাই ভুলতেও কিন্তু এইবোৰ কথা নিয়ৰক নকবি, আর তুই এইবোৰ কথা জানিব নালাগে, বুঝছ? হেৰি কর, তই ঘৰলৈকে যাগে, যা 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 ঘৰলৈকে যাগে যা। খুড়া, নিয়ৰক বাৰু মই এইবোৰ কথা নকওঁ, কিন্তু প্লিজ খুড়া মোক কওকচোন কি হৈছে, কোনে আপোনাক ফোন কৰিছিল, কোনে আপোনাক ইমান টানকৈ কথা কৈছে? আৰু ফোনটো অহাৰ পিছৰে পৰা আপোনাক দেখি মোৰ বৰ ভয় লাগিছে। কওকচোন খুড়া, কোনে আপোনাক ফোন কৰিছিল? হেই, একেটা কথাকে সীম খুড়াই কুশল খুড়াক বহুত বুঝাইছিল। ময়ো সুধিছিল কোনে ফোন করেছিল, কোনে ফোনত ইমান ধমকি দিয়ে কথা কৈছিল। তারপর দেউতাই কিবা কৈছিল নে? বহুত কোটি টকার খেলি মেলি হয়েছিল বোলে। কোটি টকার খেলি মেলি? অ, আর খুড়াহতে মোরপরা কিবা বহুত ডাঙর কথা লুকুয়া লুকুয়া পাতি আছিল। ইয়াক যদি কামটো কৰিবলৈ দিয়া ভাল হব নেকি দোস্তি? এইবোৰ কথা তুমি কৈছা? ইমান কোটি টকার খেলি মেলি হওয়া বলে কি আপনাদের এটাই গম পালে নাকি? আগতেই গম পাইছিল, কিন্তু কথাটোহে ফাটিল করা নাছিল। ভবা নাছিল ঘটনা গৈ এইটো পর্যায়ে পাব বলে। যদি আগতেই গম পাইছিলে তেতিয়াহলে আগতে একশন লওয়া নাছিলে কিয়? আগতে একশন নলওয়া বলে কোনে কলে? একশন লৈছিল, নলওয়া বলে কেতিয়া কলে? কিন্তু সংগঠনের বদনাম হব বলে ভাবি এইবোৰ বন্ধ করে রাখিছিল, হেঁচি রাখিছিল, লুকুৱাই রাখিছিল। এটা পরিস্থিতি যেহেতু বেয়ার ফলে গতি করেছে, বন্ধ তো করবই লাগিব। কি বন্ধ করব লাগিব খুড়া? আরে আমার সংগঠনের নামত কোনোবাই পয়সা উঠাইছে, সেইবোৰ মিস ইউজ হয়েছে, সেইবোৰ বদনাম নহব। আর বদনাম হয়েছে কার? মোর দোস্তির আর আমার সংগঠনের হয়েছে, গতি বন্ধ তো করবই লাগিব। কেনেকে বন্ধ করিম কিবা ভাবিছে নাকি? ভাবিছো। কেনেকে? এইবোৰ তই জানিব নালাগে, য'ত আছ তাতেই থাক। বহুত কোটি টকাৰ খেলি মেলি হৈছিলে বোলে। কোটি টকাৰ খেলি মেলি? অ, আৰু খুড়াহঁতে মোৰ পৰা কিবা বহুত ডাঙৰ কথা লুকুৱাই লুকুৱাই পাতি আছিলে,
আর বহুত কোটি টাকার মিসইউজ হয়েছিল। নিপন, মই তোক মাতি পঠোৱাৰ লগে লগে তই আহিলি, আমাৰ কামটোত তই সহায় কৰি দিলি, তাৰ কাৰণে তোক অশেষ ধন্যবাদ নিপন। পিছে তই এতিয়া যা, গৈ যা, তই আমাৰ কাৰণে বিপদত পৰাটো আমি নিবিচাৰোঁ। দোষীয়ে ঠিক কথাই কৈছে নিপন, তুমি এইবোৰ সোমাব নালাগে, বাকিখিনি তো আমি সম্ভালিয়ে লম। আপনাদের মূর কারণে একো চিন্তা করব না, মূর একো নহয় নহয়, মই আপনাদের সহায় করব বিচারিছো, মোক করিব দিয়কসুন। নালাগে, তাই একো করিব নালাগে, সা তয় কিবা এটা কইবলৈ গলেই নিয়রে গম পাই যাব, আর নিয়রে গম পালে তোক বেয়া পাব, তোক তো বেয়া পাবই লগতে মোকো বেয়া পাব। নিয়রে গম নাপায় নহয় খুড়া, আর মই থাকিলে আপনাদের সহায় হব, কিয় জানেনে, মই আপনাদের সংগঠনের সদস্য নহয়, গতি মোক কোনেও চিনিও নাপাব, গতি প্লিজ মোক এই কামটো করবলে দিয়ক। নহয় ও, তো কথাবোৰ বুজা নাই কিয়? এ রাজশ্রী, নিপনে বেয়া কথা কোৱা নাহি, ইয়াক যদি কামটো করবলৈ দিয়া ভাল হব নেকি? দোষটি এইবোৰ কথা তুমি কৈছা, শুনাচোন কথাটো। মোৰ কাৰণে আপোনালোকে কাজিয়া নকৰিব, মই আপোনালোকক এটা সহজ উপায় দিম। কি? তেওঁলোকৰ কথাবোৰ শুনি মই তেওঁলোকক এটা উপায়ো দিছিলো। কি উপায়? মই কৈছিলোঁ এই সকলোবোৰ কথা প্ৰেছ মিট এখনৰ যোগেদি চব ফাদিল কৰি দিওঁ। কিন্তু কিন্তু কি? আজিলৈকে পৃথিৱীত যিমান বেয়া কাম হৈছে সকলোৰে মূল কাৰণ কিন্তু টকা পইচা, আর এই টকা পয়সার কারণে মানুষ কিমান কিমান তললৈ নামিব পারে, কি কবা তুমি? মোর দেউতার টকার প্রতি কোনো লোভ নাছিলে নিপন। মই দেউতার কথা কোৱা নাই ও। প্রেমে প্রতিবাদ জীবন, প্রেমে প্রতিবাদ জীবন, প্রেমে প্রতিবাদ জীবন, প্রেমে। চোৱা নিপন, কথাবোৰ তুমি ভালদৰে বুজি লোৱা, আৰু এইখিনি কথা যাতে ভুলতে আমাৰ তিনিজনৰ বাহিৰে অন্য কোনো গম নাপায়। আজি তুমি বহুতখিনি নাজানিবলগীয়া কথা, নুশুনিবলগীয়া কথা শুনি লওঁ আৰু জানি লওঁ। বহুত বিশ্বাসত তোমাক এইখিনি কথা জনোৱা হৈছে নিপন। কথাখিনি যাতে তুমি কাকোই নোকোৱা। খুড়া, এইখিনি বিশ্বাস অন্তত আপোনালোকে মোক কৰিব পাৰে, কিন্তু খুড়া মোৰ আন এটা কথাতহে মনটো অলপ খেলি মেলি লাগি আছে। কি কথা? মানে আপোনালোকৰ মাজত ইমান মিলা প্ৰীতি, ইমান মিলা প্ৰীতি থকা সত্ত্বেও এনেকুৱা ধৰণৰ কাম কোনে কৰিব পাৰে আৰু কিয় কৰিব পাৰে? পয়সা নিপন, পয়সা। আজিলৈকে পৃথিৱীত যিমান বেয়া কাম হৈছে সকলোৰে মূল কাৰণ কিন্তু টকা পইচা, আৰু এই টকা পইচাৰ কাৰণে মানুহ কিমান কিমান তললৈ নামিব পাৰে, কি কবা তুমি? আমাৰ তিনিজনকে চোৱা, কুশল, মই আৰু বিজন। বিজনে যিখিনি খেলি মেলি লগালে মোৰতো ভয় হৈছে, আমাৰ তিনিজনৰ মাজত কাৰোবাৰ মৃত্যু নিশ্চয় হ'ব। মৃত্যু? কথাবোৰ ইমান ডাঙৰ হৈছেনে? হৈছে নিপন, হৈছে। নেদেখিলা তুমি কুশলে কেনেকৈ খং কৰি ইয়াৰ পৰা ওলাই গুচি গ'ল? আৰু এইখিনি টকাৰ কাৰণে কুশলক ফোনৰ ওপৰত ফোন কৰি ধমকি দি আছে।
তেতিয়াহলেতো কথাটো বৰ ডাঙৰ হ'ব। এই কথাবোৰ মৃত্যু পৰ্যায়লৈকে নোযোৱাকৈ ৰখাব নোৱাৰিনে? নাজানো নিপন, নাজানো। কিন্তু মোৰ মনটোৱে কৈছে আমাৰ তিনিওজনৰ মাজত কাৰোবাৰ মৃত্যু অনিবাৰ্য। মুঠতে সকলোবোৰৰ মূলতে আছিল টকা। মোৰ দেউতাৰ টকাৰ প্ৰতি কোনো লোভ নাছিলে নিপন। মই দেউতাৰ কথা কোৱা নাই অ'। দেউতাহঁতৰ সংগঠনৰ যিমানবোৰ খেলি মেলি হৈ আছিল চব টকাৰ কাৰণে হৈ আছিল। তাৰপিছত কি ক'লে? কাৰোবাৰ মৃত্যু অনিবাৰ্য। এৰা ডেকা ল'ৰা, তুমি ইমানবোৰ কথা চিন্তা কৰি থাকিব দৰকাৰ নাই নহয়, আৰু ইমান গভীৰলৈ সোমোৱাৰ কোনো প্ৰয়োজনে নাই। নিশা বহুত হ'ল, তুমি এতিয়া ঘৰলৈ যোৱা। যোৱা, ঠিক আছে, আহিছোঁ দিয়ক খুৰা। আৰু কিবা সহায় লাগিলে ক'ব। নিশ্চয় নিশ্চয় নিশ্চয়। নিপন, এক মিনিট। কওকচোন খুৰা। নিপন, তোমাক মই এটা ফোন নম্বৰ দি আছো, তুমি নোট কৰি লোৱা। 7896 6 7 8 9 6 7 8 9 6 1 1 6 2 6 6 2 6 double 5 double 5। এই নম্বৰটো তুমি নোট কৰি থবা, আৰু এই নম্বৰটো তুমি সদায় লগত ৰাখিবা। ভৱিষ্যতে যদি কেতিয়াবা বিপদত পৰা আৰু তেতিয়ালৈকে যদি আমি নাথাকো, মানে মই বা কুশল, তেতিয়া তুমি এই নাম্বাৰটোত কল কৰিবা, খবৰ কৰিবা। তুমি অসমৰ য'তেই নাথাকা কিয়, তুমি সহায় পাবা। ঠিক আছে খুৰা, কিন্তু কথা এটা সুধিব পাৰোঁ? অঁ সোধা। এই নাম্বাৰটো কাৰ? জীবন সারথি শিয়ে দিয়ে আশা রেগনি, প্রেমে প্রতিবাদ জীবন, প্রেমে প্রতিবাদ জীবন, প্রতিবাদরে ভাষাবর জানি লই নিজে নিজরে লগু। সহযোগ কৰিলে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি।